আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম গৰ্ভাৱস্থাত এগৰাকী মহিলাই কি কি কথাত ধ্যান দিলে তেওঁ এটি সুস্থ সবল হৃষ্টপুষ্ট আৰু এটি সুন্দৰ সন্তান জন্ম দিব পাৰে তাৰে ওপৰত বন্ধু বান্ধৱীসকল গৰ্ভাৱস্থাত ধ্যান দিবলগীয়া বহুতো কথা থাকে তাৰ ভিতৰতে আপোনাৰ সন্তানটি যাতে সুস্থ সবল হয় স্বাস্থ্যৱান হয় আৰু দেখিবলৈ ধুনীয়াই লগতে বগা হয় তাৰো ওপৰত ধ্যান দিবলৈ আমি কিছুমান বস্তু খোৱাটো খুবেই প্ৰয়োজন আজি মই সেই বস্তুখিনিৰ কথাকে মই এই ভিডিঅ'টিত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম গতিকে ভিডিঅ'টি মনোযোগেৰে চাব আৰু সম্পূৰ্ণকৈ চাব আৰু এটা কথা বগা বা কলা সন্তান বগা সন্তানহে ভাল বা কলা সন্তান বেয়া এই কথাক লৈ মই ক'বলৈ যোৱা নাই কিন্তু সকলোৱে এটি তেওঁৰ সন্তান বগা হোৱাটো এটি বগা সন্তান জন্ম হোৱাটো সকলোৱে কামনা কৰে সেয়েহে মই ভাবিলোঁ যিসকলে আৰু বহুকেইগৰাকী মহিলাই মোৰ মহিলাই নহয় কেৱল পুৰুষেও এই এটি সন্তান কেনেকৈ সুস্বাস্থ্যৱান আৰু বগা কৰিব পাৰি গৰ্ভাৱস্থাতে বগা সন্তান এটি জন্ম দিবলৈ কিখিনি ধ্যান আমি দিব লাগে কি কি বস্তু খাব লাগে ইয়াৰ ওপৰত এটি ভিডিঅ' দিবলৈ আপোনালোকৰ মাজৰে বহুতেই মোক কমেণ্ট কৰি আছিল সেয়েহে তেওঁলোকৰ কমেণ্টৰ ওপৰত ভিত্তি কৰিহে মই এই ভিডিঅ'টি আপোনালোকলৈ আগবঢ়াইছোঁ এনেই বগা বা ক'লা দুয়োটি সন্তানেই মাকৰ কাৰণে সমান মৰমৰ মাক দেউতাকৰ কাৰণে আৰু এটা কথা এইখিনিতে মাক বাপেক বগা হ'লে সন্তান বগা হয়েই গতিকে মাক বাপেকৰ জিনৰ ওপৰতো নিৰ্ভৰ কৰি সন্তানৰ বগা কলা নিৰ্ধাৰিত হয় কিন্তু তাৰোপৰি আমি কিছুমান ব্যৱহাৰ বস্তু খোৱা বস্তু বা আমি থকা খোৱা এনেকুৱা বিভিন্ন বস্তু যদি অলপ আমি ধ্যান দিওঁ তেতিয়াহ'লে আমি এটি সুস্থ সবল স্বাস্থ্যৱান বগা সন্তান জন্ম দিব পাৰোঁ সেয়েহে মই আগৰ দিনৰ পৰা ঋষি মুনিসকলে ব্যৱহাৰ কৰি অহা কিছুমান ঘৰুৱা বস্তু খাদ্য ইয়াতে মই আপোনালোকক শ্বেয়াৰ কৰিম সেইখিনি মই আপোনালোকক টিপছ দিম সেইখিনি ব্যৱহাৰ কৰি এগৰাকী গৰ্ভৱতী মহিলাই এটি সুস্থ সন্তান জন্ম দিব পাৰিব এক নম্বৰতে এগৰাকী মহিলাই ডেইলি এগিলাচ দুই তিনিডাল কেশৰ মিহলোৱা গাখীৰ খোৱাটো খুবেই প্ৰয়োজনীয় বন্ধু বান্ধৱীসকল আগৰ পৰা বৈজ্ঞানিকসকলে আৰু ঋষিমুনিসকলেও এই কথা প্ৰমাণ কৰি আহিছে যে এগৰাকী গৰ্ভাৱতী মহিলাৰ কাৰণে এডাল দুডাল কেশৰ দি খোৱা কেশৰৰ গাখীৰ খুব এটা ভিটামিনৰ কাম কৰে যি আপোনাৰ সন্তানটোৱে সুস্থ সবল কৰাৰ লগতে তাৰ স্কীণতো প্ৰভাৱ পেলায় আৰু মহিলাগৰাকীৰ কাৰণেতো ভালেই গতিকে এগৰাকী গৰ্ভাৱতী মহিলাই এগিলাচ গাখীৰ পিয়'ৰ ফুল ফেট গাখীৰ দুডালমান কেচৰ মিহলাই খোৱাটো ডেইলি খুবেই প্ৰয়োজনীয় তেওঁ খাওক ডেইলি খাওক জন্ম হোৱালৈকে সন্তানটি এইখিনিতে কিন্তু এটা কথা মনত ৰাখিব বেছি কেচৰ কেতিয়াও নাখাব বেছি কেচৰ খালে অলপ প্ৰব্লেমো হ'ব পাৰে নিয়মিত ৰূপে এগিলাচ গাখীৰত মাত্ৰ দুডাল বা তিনিডাল তাতকৈ বেছি নিদিব এনেকৈ আপুনি কেচৰৰ গাখীৰ খাব দুই নম্বৰত খাব আপুনি নাৰিকল বন্ধু বান্ধৱীসকল নাৰিকল খালে বগা সন্তান হয় বুলি আগৰে পৰা আমাৰ আইতাহঁতে কোৱা শুনি আহিছোঁ এগৰাকী গৰ্ভাৱতী মহিলাই দুই তিনিদিনৰ মূৰে মূৰে অন্ততঃ নাৰিকল খোৱাটো খুবেই প্ৰয়োজনীয় ৰেগুলাৰ যদি নাৰিকলৰ পানী খাব পাৰে তেতিয়াহ'লেতো আৰু ভাল বন্ধু বান্ধৱীসকল নাৰিকলৰ পানী কেৱল সন্তান দি বগা কৰাৰ কাৰণেই নহয় জৰুৰী নিউট্ৰিশনো এই নাৰিকলৰ পানীৰ পৰা মাতৃগৰাকীয়ে পায় তেওঁ যদি গৰ্ভাৱস্থাত এগৰাকী মহিলা বিভিন্ন মানসিক চাপত থাকে সেই মানসিক চাপ দূৰ কৰিবলৈ আপুনি মাজে মাজে মহিলাগৰাকীক এই নাৰিকলৰ পানীক খুৱাই থাকিব লাগে খাই থাকিব লাগে মহিলাগৰাকীয়ে লগতে মুখত হোৱা বিভিন্ন গৰ্ভাৱস্থাত বিভিন্ন ক'লা ডাগ বগাডাগ আদি পৰা দেখিবলৈ পোৱা যায় সেইখিনিৰ পৰা হাত সাৰি থাকিবলৈও নাৰিকলৰ পানী খোৱাটো খুবেই প্ৰয়োজনীয় গৰ্ভাৱস্থাত এগৰাকী মহিলাক বহুত বেছি পৰিমাণে ইলেক্ট্ৰিলাইটছৰ প্ৰয়োজন হয় সেইখিনি পূৰণ কৰিবলৈ আপুনি নাৰিকলৰ পানী খাব যদি আপোনাৰ বমি অহা ভাৱ আহে বমি বমি ভাৱ অহা সমস্যা আছে গৰ্ভাৱস্থাত তেতিয়াহ'লেও আপুনি নাৰিকলৰ পানী খালে এই ভাৱ দূৰ হয় লগতে ভাল টোপনি অহাতো সহায় কৰে বন্ধু বান্ধৱীসকল এগৰাকী গৰ্ভাৱতী মহিলাই খুব ভাল টোপনি মৰাটো খুবেই প্ৰয়োজন তেওঁৰ স্বাস্থ্যৰ কাৰণে লগতে সন্তানটিৰ কাৰণেৰো গতিকে কেতিয়াবা গৰ্ভাৱস্থাত গৰ্ভাৱতী মহিলাগৰাকী খুব টোপনি কম হোৱা দেখিবলৈ পোৱা যায় তেনেকুৱা অৱস্থাত তেনেকুৱা মহিলাক নাৰিকলৰ পানী খুৱাব তেওঁৰ টোপনি ভাল আহিব তিনি নম্বৰতে কেৱল গাখীৰ বন্ধু বান্ধৱীসকল যিসকলে কেচৰৰ ৰ'দ খাব নোৱাৰে তেওঁ খালী গাখীৰ খাব কিন্তু গাখীৰ খাবই গাখীৰ খালে এই কথাটো প্ৰমাণিত হৈছে যে গাখীৰ খালে ল'ৰা ছোৱালী বগা হয় মই কিন্তু এই কথাটো কিমান দূৰ সত্য বা অসত্য এই কথা নাজানো কিন্তু গৰ্ভাৱস্থাত গাখীৰ খোৱাটো লাভদায়ক বন্ধু বান্ধৱীসকল গাখীৰ যদি আপুনি খায় তেতিয়াহ'লে এটা সুস্থ সন্তান জন্ম দিয়াত সফল হ'ব গাখীৰত প্ৰটিনযুক্ত গাখীৰ যিহেতু গতিকে এগৰাকী গৰ্ভৱতী মহিলাক খুব বেছি প্ৰটিনৰ প্ৰয়োজন হয় সেয়েহে প্ৰটিনযুক্ত খাদ্য খোৱাৰ লগতে গাখীৰ খাব এগৰাকী গৰ্ভৱতী মহিলাৰ খাদ্য খাই যেতিয়া ৰাতি শুবলৈ ধৰে তাৰ আগে আগে অকণমান কুহুমীয়া গৰম গাখীৰ এগিলাচ খোৱাটো খুবেই প্ৰয়োজন চাৰি নম্বৰত আহিল কণী বন্ধু বান্ধৱীসকল এগৰাকী গৰ্ভাৱতী মহিলাই ডেইলি এটা কণী খোৱাটো খুবেই প্ৰয়োজনীয় এই কথা লোকবিশ্বাসমতে চলি আহিছে আগৰে পৰা যে গাখীৰৰ নিচিনা এটি সন্তান বগা জন্ম দিবলৈ হ'লে গাখীৰ খাব লাগিব লগতে ডিম খোৱাটো খুব প্ৰয়োজন যি ডেইলি এটাকৈ ডিম খাই জন্ম হোৱা দিনলৈকে তেওঁৰ সন্তানটি বগা হোৱাটো হাণ্ড্ৰেড পাৰ্চেণ্ট সঁচা বুলি প্ৰমাণিত হৈছে সেয়েহে আজিৰ পৰাই যিসকল গৰ্ভৱতী মহিলা আছে এটাকৈ ডিম খাবলৈ লওক এটা বগা সন্তান জন্ম দিবলৈ লগতে ডিমত প্ৰটিন ভৰপূৰ মাত্ৰাত আছে যি এগৰাকী গৰ্ভৱতী মহিলাক খুবেই প্ৰয়োজন বন্ধু বান্ধৱীসকল ডিমে আপোনাৰ প্ৰয়োজনীয় প্ৰটিন মিনাৰেল আদি আপোনাক সেই অভাৱৰ পৰা দূৰ ৰখাৰ লগতে আপোনাৰ সন্তানটিও সুস্থ সবলকৈ জন্ম দিয়াত সহায় কৰিব আপোনাৰ পেটতে এটি স্বাস্থ্যৱানৰ শিশুৰ জন্ম হোৱাটো আপোনাৰ ওপৰতে নিৰ্ভৰ কৰে পাঁচ নম্বৰত আহিল বাদাম বন্ধু বান্ধৱীসকল বাদাম এগৰাকী গৰ্ভাৱতী মহিলাৰ কাৰণে কিমান প্ৰয়োজন আপুনি জানিলে আচৰিত হৈ যাব বন্ধু বান্ধৱীসকল এগৰাকী গৰ্ভৱতী মহিলাই ডাঙৰ বাদাম ডেইলি তিনিটাৰ পৰা চাৰিটা খাব লাগে যদি সৰু ৰঙা বাদাম হয় তেওঁ এমুঠি খোৱাটো খুবেই প্ৰয়োজনীয় আপুনি যদি চোবাই খাবলৈ বেয়া পায় তেতিয়াহ'লে এগিলাচ গাখীৰত সেই বাদামখিনি পিচি তাৰ গুৰিও মিহলাই খাব পাৰে তেতিয়াতো আৰু ভাল হয় দুগুণ আপোনাৰ কাম কৰে সন্তানটি বগা হোৱাৰ লগতে হেল্ডি হ'ব আপোনাৰো স্কিন খুব সুন্দৰ হৈ থাকিব গৰ্ভাৱস্থাত যিহেতু বিভিন্ন ৰাসায়নিক ক্ৰিয়াৰ ফলত মানুহগৰাকীৰ ছালৰো বহুতো সমস্যাই দেখিবলৈ পোৱা যায় কিছুমানৰ সেই সমস্যা আপোনাৰ নাইকিয়া কৰিবলৈ আপুনি বাদামৰ গাখীৰ বা বাদাম খটো খুবেই প্ৰয়োজনীয় কেৱল এয়াই নহয় গৰ্ভৱতী মহিলা বহুতৰে লেট্ৰিন কঠিন হোৱাও দেখিবলৈ পোৱা যায় যদি তেওঁ ৰাতি শোৱাৰ আগত বাদাম চোবাই যদি এগিলাচ গৰম গাখীৰ খাই শুৱে তেতিয়াহ'লে ৰাতিপুৱালৈ তেওঁৰ লেট্ৰিন ক্লিয়াৰ হৈ থাকে আৰু যদি তেওঁ এনেদৰে বাদাম খাই থাকে ৰাতি তিয়াই থয় ৰাতিপুৱা দুটামান তিনিটামান বাদাম ৰাতি তিয়াই থ'লে সেইখিনি ডাঙৰ বাদামৰ কথা কৈছোঁ সেই বাদাম ৰাতিপুৱা চোবাই চুবাই এগিলাচ গাখীৰৰ লগত যদি তেওঁ খাব পাৰে তেতিয়াহ'লে তেওঁৰ লগতে সন্তানটিৰ ওজন বঢ়াৰ লগতে এটি স্বাস্থ্যৱান শিশুৰ জন্ম দিয়াত তেওঁ সফল হ'ব পাৰে বাদামত কেলচিয়াম ভৰপূৰ মাত্ৰাত থকা হেতুকে আপোনাৰ সন্তানটি সাৰৰ গঠনো মজবুত কৰাত সহায় কৰিব লগতে আপোনাৰ হাড়লৈও বহুতো শক্তি আহিব আপোনাৰ সাৰো লগতে মজবুত কৰিব তাৰ পাছত আহিল ঘিউ এই এনেকুৱা তেনেকুৱা ঘিউ নহয় এনেকুৱা ঘিউ ল'ব যাতে ঘৰতে বনোৱা পিয়'ৰ ঘিউ বন্ধু বান্ধৱীসকল আমাৰ আইতাহঁতে কোৱা শুনো গৰ্ভৱতী মহিলাই ঘিউ খোৱাটো খুবেই প্ৰয়োজন তেওঁ যদি গৰ্ভা গৰ্ভধাৰণ কৰাৰ পিছৰে পৰা তেওঁ ঘিউ খাবলৈ লয় তেওঁ যদি কেৱল ঘিউতে বনোৱা বস্তু তেল চেল বাদ দি খাবলৈ লয় তেতিয়াহ'লে তেওঁৰ সন্তানৰ ছাল নিমজ হয় তেওঁৰ সন্তান বগা হয় লগতে তেওঁ সন্তান জন্ম সময়ত নৰ্মেল সন্তানটি জন্ম দিবলৈ তেওঁ সক্ষম হ'ব পাৰে আজিকালি যিহেতু ভেজাল বস্তু খাই খাই প্ৰতিগৰাকী মহিলাই প্ৰায় চিজাৰিন কৰাটোহে বিচাৰে কিন্তু যদি আপুনি গৰ্ভাৱস্থাত যেতিয়াৰ পৰা আপুনি গম পায় যে আপুনি গৰ্ভধাৰণ কৰিছে তেতিয়াৰ পৰা যদি আপুনি ঘিউ খাবলৈ লয় তেতিয়াহ'লে আপুনি কোনো কষ্ট নোহোৱাকৈ এটি নৰ্মেল সন্তান জন্ম দিব পাৰে বন্ধু বান্ধৱীসকল আমাৰ আইতাহঁতে এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট সঁচা বুলি ইতিমধ্যে প্ৰমাণ কৰিয়ে দিছে সেয়েহে আজিৰ পৰাই যিসকলে জনা নাই তেওঁলোকে আজিৰ পৰাই খাবলৈ আৰম্ভ কৰক ঘিউ খাওক ঘৰতে বনোৱা ঘিউ খাওক যাতে ঘৰত বনোৱা হয় কোনো ভেজাল নাথাকে তেনেকুৱা ঘিউ খাবলৈ লওক তেল চেল বাদ দিয়ক ঘিউতে বনোৱা খাদ্য খাওক তেতিয়া আপোনাৰ সন্তান দি সুস্থ হোৱাৰ লগতে আপোনাৰ ডেলিভাৰীটো কোনো কষ্ট নোহোৱাকৈ এটি সন্তান জন্ম দিব পাৰিব তাৰপাছত আহিল কমলা বন্ধু বান্ধৱীসকল কমলা টেঙাত ভিটামিন চি ইমান বেছি পৰিমাণে আছে যে ই আপোনাৰ স্কীন বগা আৰু উজ্জ্বল কৰাত সহায় কৰে আপুনি যদি ৰেগুলাৰ ডেইলি এটাকৈ হ'লেও কমলা টেঙা খাবলৈ লয় তেতিয়াহ'লে আপোনাৰ পেটত থকা সন্তানটি বগা হোৱাটো একদমেই সঁচা বন্ধু বান্ধৱীসকল আপোনাৰ সন্তানটি বগা হ'ব তেওঁৰ ছাল নিমজ হ'ব আৰু উজ্জ্বল স্কিনৰ অধিকাৰী হ'ব যিহেতু ভিটামিন চি এক এণ্টি অক্সিডেণ্ট তেওঁৰ ছালৰ কোনো বীজাণু যদি কেনেবাকৈ আপোনাৰ পেটতো পেটৰ ভিতৰতো এটেক কৰিব বিচাৰে সেইখিনিৰ পৰাও আপোনাক বহু পৰিমাণে আঁতৰত ৰাখিব গতিকে এগৰাকী গৰ্ভাৱতী মহিলাই কমলা খোৱাটো খুবেই প্ৰয়োজন তাৰপাছত আহিল চফ বন্ধু বান্ধৱীসকল এই চফগুটি যদি আপুনি ডেইলী কেইটামান চোবাই খায় বা তিয়াই থ'লে ৰাতি পৰিষ্কাৰ এগিলাচ পানী পুৱা যদি কিবা খোৱাৰ পিছত এগিলাচ পানী খায় তেতিয়াহ'লে এই চফগুটি টিউৰ পানীগিলাচৰ কথা কৈছোঁ সেইগিলাচ যদি খায় এনেদৰে যদি আপুনি দুই তিনিদিনৰ মূৰে মূৰে এগিলাচ চফগুটি টিউৰ পানী বা ডেইলি চাৰি পাঁচটামান চফ গুটি যদি আপুনি খাই থাকে তেতিয়াহ'লেও আপোনাৰ সন্তানটিৰ স্কিন বগা হ'ব বুলি আইতাহঁতে কোৱা শুনো কিন্তু সকলোৰে কাৰণে এই চফ গুটি গ্ৰহণযোগ্য নহয় কাৰণ চেফ নহয় কিছুমানেই চব গুটি খালে তেওঁৰ বিপদো হ'ব পাৰে গতিকে যি খাবলৈ বিচাৰে তেওঁ ডক্টৰৰ পৰামৰ্শ অনুসৰিহে যেন খায় তাৰপাছত আহিল আমলাৰ মোৰাবা বন্ধু বান্ধৱীসকল আমলখিৰ মূৰাব্বা যদি ডেইলি দুটাকৈ খায় দুবাৰ দিনটোত দুবাৰ খাব লাগে এনেদৰে যদি এগৰাকী গৰ্ভাৱতী মহিলাই খাই থাকে তেতিয়াহ'লে তেওঁৰ সন্তানটি বগা হয় বন্ধু বান্ধৱীসকল আমলখি আপুনি কেঁচায়ো খাব পাৰে কিন্তু বেছি আমলখি খাব খোৱাটো ভাল নহয় সেয়েহে আপুনি মূৰাবা বনাই খাব আৰু এটা কথা উপৰোক্ত যিখিনি কথা সেইখিনি আমাৰ লোকৰ মুখে মুখে চলি অহা কিছুমান সত্য আৰু অসত্যৰ ভিত্তিত মুখে মুখে প্ৰচলিত কিছুমান কথা ইয়াৰ সত্যাসত্য বহুতৰে প্ৰমাণিত যদিও কিছুমানৰ নহ'বও পাৰে কিন্তু এইখিনিতে এটা কথা হাণ্ড্ৰেড পাৰ্চেণ্ট সত্য যে যিখিনি বস্তু আপোনাক খাবলৈ মই কৈ আহিলোঁ সেইখিনি বস্তু খালে আপোনাৰ লগতে আপোনাৰ সন্তানটি সুস্বাস্থ্যৱানৰ লগতে আপোনাৰ স্কীনৰো যে পৰিৱৰ্তন কৰিব পাৰিব তাৰ কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি আছে কাৰণ এইখিনি বস্তুত কি কি আছে আমি সকলোৱে জানো এইখিনি বস্তু কিমান প্ৰয়োজনীয় এগৰাকীমান মহিলাৰ কাৰণে গৰ্ভৱতী মহিলাৰ কাৰণে সেই কথা আমি সকলোৱে জানো গতিকে এইখিনি অসত্য হোৱাৰ কোনো প্ৰমাণেই নাথাকে তথাপিতো আপুনি খাই চাওক তেতিয়াহে আপুনি বেলেগকো ক'ব পাৰিব গতিকে খাওক যিখিনি বস্তু খাবলৈ গৈছোঁ সেইখিনি খাওক আপোনাৰ সন্তানটি সুস্বাস্থ্যৱান কৰি তোলক বন্ধু বান্ধৱীসকল ভিডিঅ'টি চাই নিশ্চয় আপোনাৰ ভাল লাগিল যদি ভাল লাগিল লাইক নকৰাকৈ নাযাব এতিয়া আপুনি চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষত থকা বেলাইকণ টিপি থ'ব তেতিয়াহে মোৰ ভিডিঅ'খিনি সৰ্বপ্ৰথমে পাব পুনৰ লগ পাম এনেকুৱা ভিডিঅ' লৈ আহি থাকিম আজিলৈ আহোঁ Namaskar.